আজি জিন্তি বজোৱা যিটো কিন্তু মই দেখালোঁ সেইটো লেচনটো অলপ টাফ হয় আৰু মই যিটো চৰচৰ পৰা শুনি পেলাই বজাইছোঁ সেইটো মানে চাউণ্ড কোৱালিটি মানে এটা ঠিক নহয় কিছু নোট মই মানে পাৰফেক্টলি বুজিব পৰা নাই তথাপিও মই ৰিকুৱেষ্ট আছিল এটা ছাবস্ক্ৰাইবাৰ এজন ছাবস্ক্ৰাইবাৰ তো সেইটো কাৰণে মই ট্ৰাই কৰিলোঁ কিমানখিনি হৈছে নাজানো কিন্তু ওভাৰঅল যিখিনি বেছিক বস্তু আছে সেইখিনি বস্তু মই ট্ৰাই কৰিছোঁ মানে বজাবলৈ তো মই জাষ্ট দেখাই দিছোঁ নোটকেইটা মানে ফিলটো লৈ পেলাই তোমালোকে যেনেকৈ পাৰা তেনেকৈ ট্ৰাই কৰিলে হ'ল জাষ্ট নোটকেইটা মই দেখাই দিছোঁ তো আমাৰ এই স্কেলটো আছে ই মেজৰত তো এটা পেটাৰ্ণত বজাইছে 4-5টা নোট আছে সেই 4-5টা নোটৰ ওপৰত বেছ কৰি পেলাই বজাইছে চ' নোটকেইটা হৈছে ডি ফিফথ ষ্ট্ৰিঙত বজাইছে ফিফথ ষ্ট্ৰিঙৰ এইটো ডি আৰু এইটো হ'ল ই তো এইটো বস্তু বজাইছে এনেকৈ হ'ল তাৰ নেক্সট ছিক্স ষ্ট্ৰিং বি এ জি এগেইন এ আৰু জিটো হাফ টোন তললৈ পুল কৰিছে অপেন ই হ'ল তো এই নোটকেইটাৰ ওপৰতে ভেৰিয়েশ্যন কৰি পেলাই বজাইছে চ' এইটো কাৰণে অকণমান বেলেগ দেখা হৈছে চ' মই দেখাই দিছোঁ এটা পেটাৰ্ণ বজাইছে নেক্সট এৰ পৰা বিৰ পৰা এইলৈকে শ্লাইড কৰিছে আপ শ্লাইড তাৰপিছত নেক্সট সেই নোটকেইটাই তাৰ নেক্সট পৰ্চনটো আছে তিনিবাৰ বজাইছে এইখিনি আছে নেক্সট আছে সেইটো তিনিবাৰ বজাৰ পিছত নেক্সট আহিব জি অপেন তাৰপিছত এ অপেন তাৰপিছত এ ষ্টাৰ বি তাৰপিছত ডি ই তাৰপিছত অপেন এৰ পিছত ই এফ তাৰপিছত ফ'ৰ্থ ষ্ট্ৰিং এ তাৰপিছত ফ'ৰ্থ ষ্ট্ৰিং বি তাৰপিছত থাৰ্ড ষ্ট্ৰিং ডি তাৰপিছত থাৰ্ড ষ্ট্ৰিং ই তাৰপিছত লাষ্ট শ্লাইড কৰি দিলে হ'ল এলৈকে তাৰপিছত এইখিনি আছে প্ৰথমতে এইখিনি এবাৰ দেখা দিছোঁ এ নটটো ছেকেণ্ড ষ্ট্ৰিং এ নট ওৱান টোন পুল কৰি আনিয়ে নেক্সট ছেকেণ্ড ষ্ট্ৰিঙতে জি নটটোত আনি জি এ জি তাৰপিছত ই তাৰপিছত থাৰ্ড ষ্ট্ৰিং ডি তাৰপিছত বি ফ'ৰ্থ ষ্ট্ৰিং তাৰপিছত ফ'ৰ্থ ষ্ট্ৰিং এ তাৰপিছত ফ'ৰ্থ ষ্ট্ৰিং জি এইখিনি বস্তু একেলগে গুচি যাব হ'ল ৰখিব নালাগে ইয়াৰ এই নোটটোৰ পিছত এইখিনি আছে ইয়াৰ পৰা এই নোটটো পোৱাৰ পিছত শ্লাইড কৰিলে হ'ল এই ই নোট ফ'ৰ্থ ষ্ট্ৰিঙত বজাই আছোঁ এইটো ফ'ৰ্থ ষ্ট্ৰিঙৰ পৰা শ্লাইড কৰিলে হ'ল ফ'ৰ্থ ষ্ট্ৰিঙৰ পৰা শ্লাইড কৰি 2 নম্বৰ ফ্ৰেট ই তাৰপিছত ইলৈকে শ্লাইড কৰি অনাৰ পিছত থাৰ্ড ষ্ট্ৰিং জি 12 নম্বৰ ফ্ৰেট ই তাৰপিছত এ থাৰ্ড ষ্ট্ৰিং এ again ই জি ই এ ই থাৰ্ড ষ্ট্ৰিং আৰু ফ'ৰ্থ ষ্ট্ৰিঙত বজাই আছোঁ থাৰ্ড ষ্ট্ৰিং জি ফ'ৰ্থ ষ্ট্ৰিং ই তাৰপিছত থাৰ্ড ষ্ট্ৰিং এ again ফ'ৰ্থ ষ্ট্ৰিং ই তাৰপিছত
D to one tone pull kori A first string A E so again D so second string B third string A third string A that's S R that's again second string B that's S R A that's G third string ekhini korar pisot next next G2 to hold korar pisot B not 2 third string or B not 2 jitu ase etu one tone pull korle hol one tone pull koriye A that's G so fourth string E tar pisot fourth string D again G third string that's fourth string E that's D that's fifth string B that's A that's up slide kori G rakhibo lagbo not to ebar bajai slowly bajai disu so next ekhini ase to buzar sub system to eke ebar ki korise yar direct a not pora G ekhini bostu ulta palta ko bojaise to next moi ekbar slowly bojai disu tumaleke sai loa last ekhini roi goise and next G sharp A that's B again A again G sharp A B C bora slide D lage hamaron kori C B that's again A G sharp A G sharp next part to ekhini ase that's D that's E এই arm use korise more arm to common problem hoise so iko moi arm to use kora nai baki D that's E তাৰপিছত next B C B A G sharp A G sharp that's a 16 E a 15 E D E D A C B C B A Z B A Z A Z tolole common push kori এই দিলে হল বাকি নেক্সট পোরশন তো জি আইব হেকিন একে और नेक्स्ट এটা জায়গা ড্রাম বিট লগত এটা বস্তু বজাইছে হেতু হইছে ব্লক করে ললে হল ব্লক করে লেভেলে বজালে হল লাস্ট পোরশন মই দেখাইছো বহুত গরম মানে বজাব ইচ্ছা নাই ফেনখন দিলে সাউন্ড হোৱাৰ কাৰণে মই দিব পৰা নাই তো যিখিনি মই পাৰিছো সেইখিনি মই দেখাই দিছো তো যদি কিবা থাকে বা কিবা যদি নট যদি কিবা এক্সট্ৰা লাগি আছে বুলি ভাবি আছা তো মোক কমেন্ট কৰি জনালে হ'ল তো আজি আছে এইখিনি ভিডিওটো যদি ভাল লাগিছে লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব
So thanks for watching. Have a nice day.